এখন হৃদয় বিদাৰক নীলা খামৰ চিঠি, হৃদয়ৰ নীলিম তোমাৰ পৰা যিমান পলালেও জীৱনতে সমাধিস্থ কৰা গান এটাই সুৰ হৈ খেদি ফুৰে দেখোন। তোমাৰ মোৰ কথাবোৰে যেতিয়া দিক বিদিক হেৰুৱাইছিল, তেতিয়া কথাৰ ভৰত মোৰ উঠজোৰ মৌন হৈ পৰিছিল তোমাৰ সন্মুখত। তোমাৰ হৃদয়হীনতাৰ আঁচোৰত হৃদয়ৰ ভাষাবোৰ হেৰাই গৈছিল, যেন তেতিয়াই আমাৰ লগ্ন গলিছিল প্ৰেম আৰু বিশ্বাসৰ। সলনি হৈছিল জীৱনৰ দৃশ্যপট। মোৰ অমাৱস্যা হৃদয়খন তোমাৰ ওচৰত বন্ধকত থৈ অনুভৱবোৰ মেলি দিব পৰাকৈ ৰ'দৰ এখন বিস্তীৰ্ণ দলিচা বিচাৰি পূৰ্ণিমাৰ জোনটো থপিয়াই মই মোৰ কপালত স্বাক্ষৰ কৰোৱা নাছিলোঁ। মোৰো মন নাছিল এৰাবাৰীৰ ভেদাইলতা ডালৰ দৰে বগাই যাবলৈ। মাথো আদৰ যত্নৰ হেদালিৰ অভাৱত জাতিৰ চিনাকি এৰি বগুৱা বাই গৈছিলোঁ। জীৱনৰ পৰা পলাই মাথো উশাহটো লৈ জীয়াই থাকিব বিচাৰিছিলোঁ। ওঠত পিন্ধি লৈছিলোঁ এটি কৃত্ৰিম হাঁহি, যিটো হাঁহি আছিল কন্যাৰ দায়বদ্ধতা আৰু আত্মীয়ৰ সন্মান। সপোনৰ সমাধিত বহি ৰচনা কৰিছিলোঁ সম্পৰ্কৰ, হৃদয়ৰ আহ্বান অবিহনে, য'ত শেষ হৈ গৈছিল ওঠ আৰু দুগালৰ ব্যৱধান। বুকু ভেদি পাৰ হৈ গৈছিল বাট হেৰুৱা এটা বন্দী চিঞৰ। মই যেন হৈ পৰিছিলোঁ চকু পানী পুখুৰীত সাঁতুৰি পাৰ নোপোৱা একুৰিয়ামৰ এটা সোণালী মাছ। এটা সূত্ৰৰে উলিয়াই পেলাইছিলোঁ জীৱনৰ পৰিসীমা। জীৱন মানে অস্ত্ৰবিহীন এখন যুদ্ধ। প্ৰেম মানে স্বাক্ষৰবিহীন, বিনিময়বিহীন এখন দলিল, য'ত তোলা আঁচনিৰে জোখা নহয় প্ৰেমৰ পূৰ্ণতা। প্ৰেম মানে মিলন নহয় প্ৰাপ্তি। প্ৰেম মানে হৃদয়ত বৈ থকা এক অনল শিখা। প্ৰেম মানে এখন হৃদয়ৰ ভাৰ। ভালপোৱাৰ আৰাধনাৰে মোৰ বুকুৰ ছাট সামৰি হৃদয়ত কঢ়িয়াই লৈ গৈছিলোঁ তোমাক, আৰু লৈ গৈছিলোঁ প্ৰেমৰ প্ৰতিদান হিচাপে তোমাৰ পৰা পোৱা লাঞ্ছনা, গঞ্জনা আৰু প্ৰতাৰণা। সেইখিনিৰে বিচাৰিছিলোঁ জীৱনৰ অৰ্থ। মই হ্ৰাস কৰি সন্মুখামুখি হৈছিলোঁ আউসীৰ আন্ধাৰৰ সতে, অথচ সফল হ'ব নোৱাৰিলোঁ। তুমিওতো নোৱাৰিলা তোমাৰ পৰিত্যক্ত হৃদয়ৰ শূন্যতা পূৰাবলৈ। আজিও অভিমানৰ ধুমুহাজাক সঁচাকৈয়ে বৰ ভয়ংকৰ ন? ধ্বংস কৰিব নোৱাৰে প্ৰণয়ৰ সোধ, কিন্তু বিধ্বস্ত কৰে স্তৰপে বাৰুকৈয়ে, নহয়নে? ইতি তোমাৰ দুৰ্ভগীয়া শ্যামনা। যদিহে আপোনালোকৰ ভাল লাগিল মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আন এখন নীলাখামৰ চিঠিৰ সৈতে মই বুলমনি বৰিয়ে আপোনালোকক পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ সামৰিছোঁ। ধন্যবাদ।